অসমীয়া গহনাৰ ব্যৱসায়ৰ দ্বাৰা নিজকে প্ৰতিষ্ঠিত কৰা আজিৰ তাৰিখত এগৰাকী সফল মহিলা মহানগৰবাসীৰ বাবে পৰিচিত লক্ষ্মী বৰুৱাৰ জাংফাই নামৰ অসমীয়া গহনাৰ বিপণীখন। মই যিটো পৰিৱেশত সৰুৰ পৰা ডাঙৰ হৈছোঁ, সদায় আমাৰ আৰ্ট কালচাৰ, মোৰ দেউতা প্ৰণৱ বৰুৱা পেইণ্টাৰ আছিলে, তেখেতে অসমীয়া গহনাটো তেতিয়াই প্ৰত্যেকগৰাকী নাৰী কোনোবা চিনাকি আমাৰ ঘৰলৈ আহে, আহি পেলাই বিয়াৰ কাৰণে ডিজাইন দিয়ে। 1992 যেতিয়া মোৰ বিয়া হ'ল, যেতিয়া মই ইয়ালৈ আহিলোঁ, তেতিয়া মই চব অসমীয়া গহনাবোৰ পিন্ধোঁ। সেই সময়ছোৱাত অসমীয়া গহনাৰ যিটো মানে পৰম্পৰাগত যিটো অসমীয়া গহনাৰ ভেলু, সেইটো কমি আহিছিলে। তেতিয়া মই ভাবিলোঁ যে নাই, মই কিন্তু কেতিয়াও ভবা নাছিলোঁ এই লাইনটোলৈ আহিম, বা আমি কিটো কথাত নিজে ভাল সেই বস্তুটো মই ভবা নহয়, কিন্তু আমাক মানুহে মোক ভবালে। আৰু তেতিয়া মই 5টা ছেট লৈ পেলাই ঘৰতে প্ৰথম আৰম্ভণিটো কৰিলোঁ। আৰু তেনেকৈ কি হ'ল, বহুতবোৰ তেনেকৈ মই লাহে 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 জাংফাই নাম দিলোঁ। আৰু খুব ইণ্টাৰেষ্টিংলি জাংফাই নামটো মোক অৰুণ শৰ্মাদেৱে দিছিলে। কিন্তু যেতিয়া আমাৰ বস্তুটো এটা ইণ্ডাষ্ট্ৰী, স্মল স্কেল ইণ্ডাষ্ট্ৰী, এইটো যে আমি অকল গ্ৰাহকক বেচিছোঁ বা ময়ে ব্যৱসায় কৰিছোঁ সেইটো কথা নহয়, ইয়াৰ লগত এটা ডাঙৰ টীম জড়িত হৈ আছে যোনখিনি মানুহে এই বস্তুটো কৰিছে। আৰু যেন আৰু এটা কথা, আমি যিমানেই ব্যৱসায় কৰোঁ যিয়ে নকৰোঁ, কিন্তু আমাৰ সমাজৰ প্ৰতি সদায় দায়বদ্ধতা থকাটো খুব উচিত। যিকোনো এটা বস্তু কৰোঁতে মই এইটো কথা চবকে কওঁ, খুব ডাঙৰকৈ আৰম্ভ কৰিব নালাগে, প্ৰথমতে সৰুকৈ আৰম্ভ কৰক, তেতিয়াহে ডাঙৰ সপোন এটা পূৰ হ'ব লাগে।